এওঁৰ নাম টিনা বৰদলৈ। নমস্কাৰ, মোৰ নাম টিনা বৰদলৈ। দেউতাকক সহায় কৰিবলৈ টিনাই চলাই আহিছে ব্যৱসায়। মই BA কমপ্লিট কৰিলোঁ, তাৰপিছত তাকে দেউতাক সহায় কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু সৰুৰ পৰা এটা সপোন আছিলে দেউতাক সহায় কৰাৰ, তাকে এতিয়া সৰুকে ময়ো এটা ব্যৱসায় আৰম্ভ কৰিছোঁ আৰু। কিন্তু স্নাতক ডিগ্ৰীধাৰী টিনাই কিয় বাছি ল'লে ব্যৱসায়ৰ দিশ? কাৰণ টিনাই সৰুৰে পৰা দেখিছে তেওঁৰ দেউতাক দিব্য বৰদলৈ কঠোৰ পৰিশ্ৰমেৰে কিদৰে পৰিণত হৈছে এগৰাকী সফল ব্যৱসায়ীলৈ। এদিন এটা ব্লু লেম্প আৰু এটা হাতুৰী লৈ দৰিদ্ৰ দিব্য বৰদলৈয়ে বাঁহ বেতৰ সামগ্ৰী বনাই আৰম্ভ কৰিছিল কঠোৰ পৰিশ্ৰম। হয়, মই এই লেম্পটো আৰু এইকেইটা বস্তু লৈ মই ঘৰৰ পৰা ওলাই আহিছিলোঁ, আৰু যিখিনি সময়ত মই ওলাই আহিছিলোঁ এই বস্তুকেইটাৰ বাদে মোৰ হাতত একো বস্তুৱেই নাছিলে, আৰু ঘৰৰ আৰ্থিক অৱস্থাও বহুত মানে বেয়া আছিলে, আৰু এই বস্তুকেইটাকে লৈ জীৱনৰ মানে কিবা এটা কৰিম বুলি মই ঘৰৰ পৰা ওলাই আহিছিলোঁ। আজি তেওঁৰ ব্যৱসায় ঠন ধৰি উঠিছে। নমস্কাৰ, ধেমাজি ঘাইপথৰ কাষত শংকৰদেৱ বিদ্যা নিকেতনৰ নিচেই কাষতে মোৰ এই বাঁহ বেতৰ দোকানখন, গতিকে আপোনালোকক মোৰ দোকানখনৰ বস্তুবিলাক এবাৰ দেখাব বিচাৰোঁ। আহক, এইটো হ'ল চোফা ছেট, এইটো বক্স ছেট বুলি কয়। ইয়াৰ দাম মোটামুটি আপোনাৰ 32,000ৰ ভিতৰত আহে, আৰু এইবিলাক হ'ল ছাইড টেবুল, আৰু ইয়াত আপোনাৰ আছে আপোনাৰ এইবিলাক মুহা আছে, এইটো থিয় মুহা বুলি কয়, এইটো আপেল মুহা, আৰু ইয়াত ধৰক লাইটিঙৰ কিছুমান বস্তু আছে, ইয়াত ভিতৰত লাইট ফিটিং কৰিব পাৰে, ইয়াতো ঠিক তেনেকৈ লাইট ফিটিং কৰাই এইবিলাক সামগ্ৰী, আৰু এইবিলাক আপোনাৰ ফুলদানি আছে, এইটো ফুলদানি আছে, এইটো আপোনাৰ মন্দিৰত লৈ যোৱা বস্তু, অঁ এইটো আপোনাৰ ট্ৰে হয়, আপোনাৰ বেতৰ ট্ৰে হয় চাহ দিবৰ বাবে, আৰু এইটো আপুনি বস্তু চাওক, এইটো আপোনাৰ টাব ষ্টেণ্ড হয়, ইয়াত আপোনাৰ এটা টাব দিব, আৰু এইটো মানে এনেই মানে শ্ব' কৰিবৰ কাৰণে এইটো চাইকেল ডিজাইনত ৰিক্সা ডিজাইনত বনোৱা হৈছে, এইটো আপোনাৰ 3,000 টকা নিজ হাতে বনোৱা বস্তু হয়। হয়, নিজ হাতে মানে ধৰক আপোনাৰ এইবিলাক বস্তু আছে, এইবিলাক বস্তু চাওক, আপোনাৰ এইটো ডাইনিং টেবুলত ফল মূল থ'বৰ কাৰণে ইয়াত তিনিটা এটা এটা ছেট কৰা হয়, ইয়াৰ দাম হ'ল আপোনাৰ 1,000 টকা, আৰু এইটো আছে, এইটো আপোনাৰ যিকোনো মেকআপ কৰা বস্তু বা অন্যান্য ধৰণৰ যিকোনো বস্তু ৰাখিব পাৰে, ইয়াতো ঢাকন আছে, ইয়াৰ দাম হ'ল 900 টকা, এইকেইটাটো বাহিৰত আছে, এইটো আপোনাৰ এইবিলাক সেই ডাইনিং টেবুলত ফল মূল থোৱা বস্তু, এইটো এটা আছে বাস্কেট হয়, ইয়াত যিকোনো ধৰণৰ বস্তু ৰাখিব পাৰে, ইয়াৰ দাম হ'ল 900 টকা, আৰু এইবিলাক আছে আপোনাৰ বেবী চেয়াৰ, এইবিলাক আপোনাৰ ডাঙৰ মানুহেও বহিব পাৰে, কিন্তু একচুৱেলি বস্তুটো বেবী চেয়াৰ হয়, ইয়াৰ দাম হ'ল আপোনাৰ 700 টকা। হয় হয়, এইখন আপোনাৰ বিছনা হয়, এইখন বিছনা আপোনাৰ 5 ফুট আপোনাৰ বহল আছে আৰু 6.5 ফুট দীঘল আছে, ইয়াৰ আপোনাৰ মূল্য হ'ল 50,000 টকা, এইটো মই নিজ হাতে বনোৱা বস্তু, গতিকে আৰু আপোনাৰ এইফালে আপুনি চাওক, এইটো বেবী জুলনা হয়, এইটো মানে ইয়াত হুইল ফিটিং কৰা আছে, আপোনাৰ যিকোনো জেগাত লৈ যাব পাৰে, এইটো মানে আপোনাৰ সৰু বাচ্চা ৰাখিবৰ কাৰণে, এইটো আপোনাৰ 4,500 টকা ইয়াৰ দাম। আৰু ঠিক তেনেকৈ আৰু কিছুমান বস্তু বনোৱা হৈছে যিবিলাক নেকি আপোনাৰ এইবিলাক আপোনাৰ পাচি আছে বা অন্যান্য ধৰণৰ এইবিলাক আৰু বাঁহ বেতৰ বস্তু ইয়াত পোৱা যায়, তাৰ লগতে কাঠৰো কিছুমান বস্তু ইয়াত ৰখোৱা আছে, এইটো চাওক আপোনালোকে, এইবিলাক বস্তু ইয়াত ৰখোৱা আছে, এইটো আপোনাৰ 400 টকা, এইটো সম্পূৰ্ণ কাঠৰ হয়, এইটো আপোনাৰ চুৰ কৰিব পাৰে, ঠিক তেনেকৈ বাঁহৰ এইবিলাক আছে আপোনাৰ হেৰি, এইবিলাক আপোনাৰ ফুলদানি হয়, এইবিলাক আপোনাৰ 150 টকা 200 টকা তেনেকুৱাত বিক্ৰী হয় মানে ইয়াত। মই আপোনাৰ সেই লেম্পকেইটা লৈ ওলাই আহি আৰু সেই কামটোৰ পৰা আৰম্ভ কৰি এয়া মই আজি ঘৰ বনালোঁ আৰু ল'ৰা ছোৱালী পঢ়ুৱাই শুনাই মানে ডাঙৰ দীঘল কৰি লগতে বিভিন্নজনক সহায় কৰি লগতে মানে বহুজনক মই শিকালোঁ। দেউতাকৰ আদৰ্শকে সৰুগত কৰি দোকান আৰম্ভ কৰিছে টিনা বৰদলৈ, সাজু হৈছে কঠোৰ পৰিশ্ৰম কৰিবলৈ। মোৰ দোকানত আপোনাৰ সৰু সৰু গাঁৱত আপোনাৰ গিফ্ট কিবা বিয়া হওক বা কিবা হওক গিফ্ট দিবৰ কাৰণে ইয়াত ধৰি লওক কাপ প্লেট আৰু আপোনাৰ কপ কিবা কিবি আছে আৰু গ্লাছ কিবা কিবি, তাৰপিছত কিবা
এইখিনি দেউতা দোকানৰ হয়, এইবোৰ আপোনাৰ পাচি খৰাহি দৰ্জা হেৰি এইটো কি ডলা চালনী আপোনাৰ আৰু আপোনাৰ এই সকাম গাঁৱৰ কিবা সকাম কিবা কিবি বিয়া চিয়া হ'লে আপোনাৰ দৰকাৰ হোৱা এইবিলাক ডিছ গ্লাছ ডিছপ'জেল কিবা কিবি আৰু এই কাপোৰ কানি অলপ ৰাখিছোঁ, কাপোৰৰ যোৰা আছে অলপ, তাৰপিছত আপোনাৰ বিভিন্ন ধৰণৰ চাদৰ মেখেলা চেলেং চাদৰ হওক কিবা হওক এইবিলাক ৰখা হৈছে আৰু বেবীবোৰৰো কাপোৰ কানি অলপ ৰখা হৈছে, তাৰপিছত আৰু অলপ মণিহাৰী কিবা কিবি ইয়াত ৰখা আছে। মানে তোমাৰ জীৱনৰ এতিয়া কেনেধৰণে আগবাঢ়িম বুলি ভাবিছা বিজনেছ লাইনত? তুমি যদি বহুত এতিয়া তোমাৰ বয়সত বহুত ল'ৰা ছোৱালী চাকৰিৰ কাৰণে একদম পূৰা দৌৰা দৌৰি চলি আছে, তোমাক দেখিছোঁ সৰুকে দোকান আৰম্ভ কৰিছা দেউতা আদৰ্শ লৈ, কি আদৰ দেউতাৰ কোনটো আদৰ্শ পাইছা বা কি হ'ম বুলি ভাবিছা, আগলৈ কেনেধৰণে নিজৰ কামবোৰ আগুৱাই দিম বুলি ভাবিছা? নহয় মই আচলতে সৰুৰ পৰা মই ভাবিছিলোঁ মই দেউতাক কিবা নহয় কিবা এটা মই সহায় কৰিম বুলি, আৰু মই ভাবোঁ চবে যে অকল চাকৰিৰ পিছতে যে লাগি থাকিব সেইটো মানে কথা নহয়, ব্যৱসায়টো যদি চেষ্টা কৰে মানুহে বহুতখিনি আগবাঢ়িব পাৰে, তাকে আৰু আৰু অলপ চেষ্টা কৰি মই আৰু অলপ ভাল এজন ব্যৱসায় মই প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিম আৰু। ধেমাজিৰ এই পিতৃকন্যাৰ ব্যৱসায়িক জীৱনৰ সবিশেষ জানোৱা হওক। দেউতাই অজস্ৰ কষ্ট কৰি আমাৰ নটা ল'ৰা ছোৱালী, পাঁচজন ল'ৰা চাৰিজনী ছোৱালী, কিন্তু নটা ল'ৰা ছোৱালী দেউতাই পঢ়াওঁতে দেউতাৰ যিখিনি কষ্ট দেখিছিলোঁ তেতিয়াৰ পৰাই নিজকে ভাবিছিলোঁ যে দেউতাৰ দৰে আমিও কষ্ট কৰিব লাগিব। সৰুৰ পৰাই দেউতাৰ কষ্টখিনি দেখি অন্তৰখনে যেতিয়া কান্দে তেতিয়া ভাবিছিলোঁ মই কেতিয়া ডাঙৰ হওঁ। বাকী ল'ৰা ছোৱালীৰ দৰে ভাববিলাক নাছিলে, কথাবিলাক অলপ গভীৰভাৱে সৰুৰ পৰাই মই ভাবোঁ, সেইকাৰণে মোৰ ঘৰত মানে চেণ্টিমেণ্টেল বুলি এটা নাম এটাও আছিলে, মই যিকোনো কথা মানে মোৰ গাত সহজে লাগে মানে দুখ লাগে, সেইকাৰণে দেউতাৰ যেতিয়ালৈকে মোৰ ক্লাছ এইটমানলৈকে দেউতাৰ ইনকামত মই পঢ়িলোঁ, এইটৰ পৰা মই নিজৰ কিবা এটা কৰিব পাৰোঁ নেকি, যেতিয়া মই ক্লাছ এইটলৈ পাওঁ তেতিয়া দেউতাই এখন চাইকেল মানে কিনি দিয়াৰ কথা ভাবিছিলে, কিন্তু বহুদিন মই এবছৰমান খোজকাঢ়িহে গ'লোঁ, দেখিলোঁ দেউতাই চাইকেল কিনি দিব নোৱাৰিব, তেতিয়া সেই আমাৰ যেতিয়া পি ডব্লিউ ৰাস্তাটো মানে পিচ আহিছিলে তেতিয়া চাওতাল মানুহবিলাকে মানে তাত পাথৰ ভঙা দেখা পালোঁ, পাথৰ ভঙাৰ লাষ্টত মই সিহঁতৰ লগত দুদিনমান সিহঁতক সহায় কৰিব গ'লোঁ, লাষ্টত মই পাথৰ ভঙা আৰম্ভ কৰিলোঁ, কেইগাড়ীমান পাথৰ ভঙাৰ পাছত মই 911 টকা দি এখন হিৰো চাইকেল মই কিনি আমাৰ ঘৰৰ পৰা 6 কিলোমিটাৰ আঁতৰত থকা হাৰহি গোবিন্দপুৰৰ হাৰহি হাইস্কুলত মই যাবলৈ আৰম্ভ কৰিলোঁ। মেট্ৰিক পাছ কৰাৰ পাছৰ পৰা মই দেউতাই এটা কথা কৈছিলে যে তই মেট্ৰিকটো পাছ কৰিব লাগিব তাৰপাছত কিবা এটা কৰিবি, দেউতাৰ কথা অমান্য কৰা সাধ্য আমাৰ নাছিল, গতিকে দেউতাৰ কথামতে মেট্ৰিকটো পাছ কৰাৰ পাছত মই ভাবিলোঁ এতিয়াতো কিবা এটা কৰিব লাগিব, যথেষ্ট ডাঙৰ হ'লোঁ, মই এনেই মানুহজন অলপ ওখ পাখহে আছিলোঁ, তাৰপাছত মই ভাবিলোঁ এইবিলাক আমাৰ অসমৰ যিবিলাক থলুৱা সম্পদ এই সম্পদবিলাক আজিকালি মানুহে বনোৱাটো এৰি দিছে, যিহেতু কিছুমানে কয় এইবিলাক কৰি ঘৰ চলিব নোৱাৰি, কিন্তু মই ভাবিলোঁ এই আমাৰ যিবিলাক থলুৱা সম্পদ সেই সম্পদবিলাক যদি বনোৱা যায় পৃথিৱীত মানুহ যেতিয়ালৈকে মানুহ থাকিব তেতিয়ালৈকে এই সম্পদবিলাকৰ আদৰ থাকিব, কিন্তু আজি মই কেতিয়াবা অনুভৱ কৰোঁ যে মই সেইখিনি সময়ত যিটো সিদ্ধান্ত লৈছিলোঁ সেইটো বৰ বেয়া লোৱা নাছিলোঁ নেকি বুলি আজি মই ভাবোঁ, তাৰমানে বহুত মানুহে বাদেই দিছে আজি এইবোৰ কাম কৰিবলৈ, কিন্তু এই কামটোৱে মই বাছি ল'লোঁ, আৰু মই বহু জেগাত গম লোৱাৰ পাছত ভাবিলোঁ অলপ আঁতৰত গৈ ভালকৈ কাম শিকাৰ কথা, তেজপুৰত গৈ মই গৰৈমাৰী বুলি কয় এডোখৰ জেগা আছিলে, হুন্তি বৰুৱা বুলি কয় এজন মালিকৰ তলত মই 2.5 বছৰ তাত কাম শিকিলোঁ, কাম শিকাৰ পাছত দেউতাই গৈ মই যিখিনি বনোৱা বস্তু সেই বস্তুখিনি দেখি দেউতাই কান্দিছিলে যে মোৰ ল'ৰাটোৱে এনেকুৱা বস্তু যে বনাব পাৰে, ইমান কম সময়ৰ ভিতৰত এনেকুৱা কাম যে কৰিব পাৰে, বাঁহ বেতৰ চোফা বনাইছিলোঁ, চেয়াৰ বনাইছিলোঁ, আৰু সেই দোকানখনত আৰু 5টা 6টা মানুহে মানে কাম কৰে, মই বনোৱা বস্তুটো মানে দোকানত শ্ব' কৰাৰ লগে লগে বিক্ৰী হয়, তেতিয়া সেই ঘৰখনৰ মানুহখিনিয়ে বা মালিকজনে মোক মোৰ হেনো কিবা এটা লক্ষী গুণ এটা আছে, তেতিয়া মই মানে এইবিলাক কয় যদিও ইমান হেৰি নকওঁ, কাৰণ যদি মই ইমান লাকি হ'লোহেঁতেন মইতো ভাল ঘৰত জন্ম হ'লোঁ হয়, তেতিয়া মই ভাবোঁ নিজকে নিজে মানে সেইটো হেৰি কৰোঁ, কিন্তু তাত কাম শিকি দেউতাই তেতিয়া এটা কথা ক'লে যে তই ইমান ধুনীয়া কাম জনাৰ পাছত তই নিজে দোকান এখন খোল, তই
তো যত ইচ্ছা তাত খোল মই ধেমাজি জায়গাডোখৰ সিলেকশ্যন কৰি ললোঁ তাৰপৰা অহাৰ পাছত আৰু সেই দোকানখনত দেউতাই এটা কথা কৈছিলে যে কেইটামান টকা তই পাবলৈ এৰি থৈ আহিবি কিন্তু মালিকজনৰ পৰা এডভান্স বা আকৌ আহিম বুলি কৈ তই পইচা হেৰি কৰি থৈ নাহিবি দেউতাৰ সেই কথামতে মই 250 টকা তেতিয়া দিনত মই 250 টকা মই এৰি থৈ আহিছোঁ মালিকৰ ওচৰত মই পাহনি পইচা কিন্তু মই মালিকৰ পৰা মই 250 লৈ অহা নাই আৰু আহি মই পইচা হাতত যি পইচা আহিছিলে তেতিয়াতো ধৰক বেছি টকা দৰমহা নাছিলে মই 250 প্ৰথমতে 1000 টকা দৰমহা দিছিলে তাৰ পাছত লাষ্টত মোক 2000 টকা দৰমহা দিছিলে পইচা মাত্ৰ 1000 টকা আৰু লগত আছিলে মোৰ ব্লু লেম্পটো হেক্সু ব্লেড আৰু হাতুৰি মানে এটা মোনাত আপোনাৰ আজিকালি 10 টকীয়া মোনাটো যিকেইটা বস্তু হয় সেইকেইটাই মোৰ হাতিয়াৰ আৰু মই ওলাই আহোঁতে মানুহ এটাই বেগ এটাও ইমান মানে কোচত এনেকৈ নানে নেকি টকা থকা বেগটো যেনেকৈ আনে কোচত গাড়ীত বহি আহোঁতে মই সেই বেগটো আনিছিলোঁ কাৰণ মই জানিছিলোঁ এই বেগটো থকা বস্তুকেইটাই মোৰ আচল মানে জীৱনৰ কিবা এটা হ'ব আৰু মাত্ৰ 1000 টকাই মই ধেমাজিত আহি দোকানখন আৰম্ভ কৰিলোঁ প্ৰথম অৱস্থাত এনেকুৱা হৈছিলে ছমাহমান মই দোকানতে একেটা ৰুমতে এখন কেমখাট এখন যোগাৰ কৰি তাতে মই শুইছিলোঁ হোটেলত পৰঠা খাইছিলোঁ সেইখিনি কৰি থাকোঁতে আমাৰ ঢকুৱাখানাৰ এজনী বাইদেউ আছিলে এনেকৈ সুধিলে যে তোমাৰ ঘৰ ক'ত তেতিয়া ক'লে যে মোৰ ঢকুৱাখানা তেতিয়া সেই বাইদেউগৰাকীয়ে মোক নিজৰ ভাই বুলি আজিও তেওঁ মোক ভাই বুলিয়ে ভাবে তেওঁ ঘৰত মোক ভাত খাব দিলে তেওঁ ঘৰত মোক ৰাখিলে তেওঁ নিজৰ ভাই বুলি আনকি তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকে মোক আজি পৰ্যন্ত মামা বুলিয়ে ভাবে সেই বাইদেউজনীয়ে মোক যথেষ্ট সহায় কৰিলে একেখন গাঁৱৰ নহয় যদিও একে জেগাৰ মানুহ বুলি তেনেকুৱা মনৰ মানুহ আচলতে আজিৰ যুগত বহুত কমেই থাকে গতিকে তেওঁৰ সহায়ত মই যথেষ্টখিনি সকাহ পালোঁ সেইখিনি সময়ত কাৰণ সেইখিনি সময়ত এসাঁজ ভাত উলিওৱাটো বৰ ডাঙৰ আছিলে মোৰ কাৰণে তে বিনা পইচাই যে তেওঁলোকে আনকি খোৱা কাপোৰ মোক কম দেখি তেওঁ কাপোৰ দিছিলে মোক গাৰু দিছিলে আঁঠুৱা এখন ফটা দেখি তেওঁ বেলেগ এখন আঁঠুৱা কিনি দিছিলে গতিকে এইবোৰ কথা মানে আছে মনত সুন্দৰভাৱে আজিও তাৰপিছত মই লাহে লাহে এবছৰমান মোৰ ধেমাজিত অলপ কষ্ট গ'ল কেতিয়াবা মই এসাঁজ খায়ো আছিলোঁ দিনটোত এসাঁজ খায়ো আছিলোঁ কাৰণ কেলে ফটকৈ এটা জেগাৰ পৰা আহি এটা জেগাত স্থিতি ল'বলৈ নিৰ্দিষ্ট এটা সময় এটা লাগে একেদিনাখনে সকলো কৰিব নোৱাৰে সেই এটা ছেকেণ্ড বছৰ পাছৰ পৰা মই আজি পৰ্যন্ত ধেমাজিত মোৰ সম্পূৰ্ণ 25 বছৰ হৈছে হয়তো এই অক্টোবৰ পালে 25 বছৰ সম্পূৰ্ণ হ'ব মই আগৰ অক্টোবৰ মাহটো পালে এইকেইটা দিনত মই যিমানখিনি কষ্ট কৰিলোঁ এইটো মানে আপোনাক কথাৰে বুজাব নোৱাৰি ক'ৰ পৰা বেট আনো বাইচাইকেলত ইয়াৰ পৰা 20-25 কিলোমিটাৰ আঁতৰৰ পৰা চাইকেলত বেট বান্ধি আনি ইয়াত বস্তু বনাই মই বিক্ৰী কৰি নিজে চলাৰ উপৰিও মা দেউতাক মোৰ এটা মনত সপোন এটা আছিলে মা দেউতাক কোনোদিন দুখ মোৰ ইনকামৰ পৰা মই মা দেউতাক চাব লাগিব আৰু ভগৱানে কৰাত মই সেই ইচ্ছাটো পূৰণ কৰিলে বুলি মই ভাবোঁ মৃত্যুৰ আগমুহূৰ্তত মা দেউতাক দুইজনকে মই পাইছোঁ ঘৰত থকা ককাই ভাই পোৱা নাছিলে কিন্তু মই পাইছোঁ আৰু মা দেউতাৰ আশীৰ্বাদ আজি পৰ্যন্ত মোৰ লগত আছে বুলি মই ভাবোঁ বহুত কষ্ট কৰাৰ বিনিময়ত আজি যিটো অৱস্থা মই আজি আহি পাইছোঁহি কোনোবাই যদি সোধে মই একেদিনাখনে গোটেইখিনি কৈ শেষ কৰিব নোৱাৰোঁ কিন্তু হ'লেও বহু মানুহ কমি আছে নেকি ইমান পৰিশ্ৰম কৰি এনেকুৱা এটা অৱস্থালৈ অহা আজি মই বহুত এটা ভাল অৱস্থালৈ অহা নাই কিন্তু সেই তেতিয়া আৰু এতিয়াৰ মাজত তেল আৰু পানীৰ পাৰ্থক্য নিজৰ ব্যৱসায়টো আজি মোৰ ধেমাজিত 25 বছৰ ইমানখিনি কাম কৰাৰ পাছত আজি মোৰ বস্তুবিলাক যেতিয়া মানুহে নিয়ে তেওঁ যদি মোক ৰাস্তাত লগ পায় তেওঁ মোক নিজৰ ককাই ভাইৰ নিচিনা ব্যৱহাৰ কৰে যিটো অফিচত মই যাওঁ সেই অফিচত এজন হৈ এজন চিনাকি মানুহ ওলায় যিটো কামৰ কাৰণে যাওঁ তেওঁ এখোজ মোক সহায় কৰি দিয়ে গতিকে আৰু এটা কথা মই মনত ভাবোঁ মানে যদি সৎ পথেৰে যিকোনো কাম কৰা যায় দেউতায়ো সেইটো শিকাইছিলে যে মানুহক তোৰ পৰা 100 টকাতে এৰি দিবি কিন্তু বেলেগৰ 50 টকাটা নাখাবি আৰু সেই বস্তুটো আজিলৈকে মই জীয়াই আছোঁ দেউতাই আৰু এটা মানা কৰিছিলে যে বেংকৰ লোন নল'বি নিজে যি পাৰ তাক কৰিবি কিন্তু বেংকৰ পৰা লোন নল'বি আৰু দেউতাৰ সেই ৰিকুৱেষ্টটো মই আজিলৈকে ৰাখি আছোঁ দেউতাই মোক অনুৰোধ কৰিছিলে আচলতে দেউতাকে পিতেকক অনুৰোধ কৰিব নালাগে আদেশ দিব লাগে কিন্তু দেউতাই তেতিয়া কৈছিলে যে তোক মই অনুৰোধ কৰি গৈছোঁ তই কিন্তু বেংকৰ লোন নল'বি জীৱনত আৰু আজিলৈকে মই নাই লোৱা কোনো বেংকৰ পৰা কোনো গোটৰ পৰা কোনো কিবাৰ পৰা নিজে যি পাৰিছোঁ তাক কৰিছোঁ কিন্তু জীৱনত এটাই শিকিলোঁ যে আনক নথকাকৈ নিজে কষ্ট কৰি
যদি নিজৰ জীৱনটো গঢ় দিব পাৰি সেই জীৱনটোৰ মজাটো বহুত বেলেগ। ৰাতি ভালকৈ শুব পৰা কণ্ডিশ্যনটো লাগে। আপুনি যি কাম কৰক, আপুনি আজি যি খাইছে, আপোনাৰ সৎ পথৰ মাজৰ পৰা যদি সেই মুঠি দানা আপুনি বাচ্চাক খুৱাইছে, আপোনাৰ মিছেছক খুৱাইছে, গতিকে এইখিনি যেতিয়া হেৰি আপোনাৰ সংসাৰখন এইবিলাকৰ মাজত যেতিয়া আপোনাৰ সংসাৰখন জীয়াই ৰাখিব বা ৰাখিম বুলি ভাবে, তেতিয়াহ'লে মই ভাবোঁ সেইখনেই আটাইতকৈ সংসাৰখন। বহুত দামী দামী গাড়ী হ'লে যে, বহুত অট্টালিকা হ'লে যে মানুহ সুখী হয়, সেই বস্তুটো নহয়। আপুনি কি কাম কৰে, আপুনি কামটো কেনেধৰণে কৰে, কাৰোবাক ঠগি কৰিছেনে নে আপুনি সততাৰে কৰিছে। ঠগি যদি আপুনি ঠগিব পাৰিছে আপুনি সোনকালে ধনী হ'ব, 5 বছৰত আপোনাৰ দামী দামী আপোনাৰ ঘৰ দুৱাৰ গাড়ী সব হ'ব। কিন্তু যদি কষ্টৰ মাজত কৰা হয় হয়তো 20 বছৰতো আপোনাৰ নহ'ব। দোকান মানে মানে ধৰক এতিয়া মই বস্তু মোৰ দোকানত যিবিলাক মোৰ অৰ্ডাৰ আহে, এটা অৰ্ডাৰ শেষ নহয় পিছৰ অৰ্ডাৰটো আহি পিছত ৰখি থাকে। গতিকে মই এতিয়া এনেকুৱা হৈ গৈছে, নিজে যিখিনি মই বস্তু বনাওঁ সেই বস্তুখিনি মোৰ নুজোৰা হৈ গৈছে। এতিয়া মই যিকেইটা ল'ৰাৰ মই কাম শিকালোঁ, মই 6টা ল'ৰাৰ কাম শিকাইছিলোঁ, সেই ল'ৰাকেইটাই মোক হেল্প কৰি আছে আজি পৰ্যন্ত। যে মই যদি আজি কওঁ মোক এই বস্তুটো বনাই দিয়ে, তেওঁলোকে নিজৰ কাম এৰি আহি মোক সেইটো কাম সহায় কৰি দিয়ে। এতিয়া সেইখিনিও মই পাই আছোঁ তেওঁলোকৰ পৰা যথেষ্ট সহায়, তেওঁলোককো ধন্যবাদ দিব লাগিব। আপোনাৰ অসমৰ বাহিৰত বহুত জেগাত যায়, ডুবাই পৰ্যন্ত গৈছে মোৰ বস্তু, আপোনাৰ গুৱাহাটীৰ পৰা প্লেনত লৈ গৈছে। আৰু ইভাগেতো আমাৰ ভাৰতবৰ্ষৰ প্ৰত্যেকখন ষ্টেটত ফৌজীবিলাকে আপোনাৰ কেৰেলা, মাদ্ৰাছ, আপোনাৰ উত্তৰ প্ৰদেশ, বহুত জেগাত আপোনাৰ মই বনোৱা বস্তু গৈছে। আজি এই 25 বছৰত ধেমাজিতে কমচে কম আজি আপুনি প্ৰায় বেছি নহ'লেও 40% মানুহৰ ঘৰত মই বনোৱা বস্তু আছে। আৰু এতিয়া এনেকুৱা হৈছে মোৰ যেতিয়া মানে ল'ৰাটো বা ছোৱালীজনী মাকৰ ঘৰত আছিলে, সৰু অৱস্থাত মাক দেউতাকে এটা চোফা লৈ গৈছিলে, সেই চোফাটো তেওঁলোকে আজি পৰ্যন্ত তেওঁলোকৰ ঘৰত দেখাৰ পাছত মোৰ দোকানখন আজি বিচাৰি বিচাৰি তেওঁলোকে আহি ওলায়। তেতিয়া আমাৰ মোক কয় যে আপুনি বনাই দিয়া চোফা এটা আমাৰ ঘৰত এতিয়াও আছে, গতিকে আপুনি বনাই দিয়ক। তেতিয়া মই কওঁ মইতো ইমান কম সময়ত বনাই দিব, মোক অলপ টাইম দিবলৈ, আপুনি 2 মাহ নালাগে 3 মাহ লওক, কিন্তু আপুনিয়ে বনাই দিব লাগিব। এতিয়া কিয় জানো মই কেতিয়াবা নিজে আচৰিত হওঁ, মইনো কি এনে বস্তু বনাই দিছোঁ যে তেওঁলোকে মই বনোৱা বস্তুহে লাগে। বহুত জেগাত বহুত দোকান আছে, এতিয়া তেওঁলোকক তাত মই কওঁ যে আমুক জেগাত আপোনালোকৰ দোকান আছে, মোৰ অলপ সময় কম আছে, গতিকে আপোনালোকে তাৰপৰা আনক, নহয় আমি ৰখি দিম। এতিয়া বৰ্তমান মোৰ এটা চোফা তেওঁ মানে বিহুৰ আগতে লাগে বুলি কৈছিলে যে মই বিহুৰ আগত দিব নোৱাৰোঁ, মোৰ এতিয়া বস্তু অৰ্ডাৰ আছে। কাৰণ মিছা কথা কৈ মই পইচা ঘটাও নাই, মোক নালাগেও। তেওঁ সঁচা কথা কৈছোঁ, এই চোফাটো বনাওঁতে মই 1 মাহ সময় লাগিব, তেওঁ কৈছে আপুনি 1.5 মাহ সময় লওক, মই বেলেগত নাযাওঁ, আপুনি বনাই দিয়ক। এতিয়া কি কৰিব, উপায় নাই, তেনেকুৱা হৈছে। এতিয়া মানে কাম কৰা বাঁহ বেতৰ কাম কৰা মানুহ বহুত কমি গৈছে, কাৰণ এইবিলাক কাম কৰি মানুহে চলিব নোৱাৰে বুলি বহুত মানুহে এটা ধাৰণা এটা আছে। কিন্তু ধুনীয়াকৈ চলিব পাৰে, ধুনীয়াকৈ চলিব পাৰে। আপুনি ৰ'দত তিতিব নালাগে, বৰষুণত, ৰ'দ বৰষুণৰ পৰা আপুনি আঁতৰি থাকি নিজে সকলো। আৰু আপোনালোকে আজি হয়তো দেখা নাই এইখিনি কথা, মানে আপোনালোকক তাক মোৰ মা দেউতাক ভৰণ পোষণ আনকি মৃত্যুৰ পাছত সকাম পতালৈকে, আৰু মই 3টা ভতিজা, মোৰ নিজৰ সংসাৰখনৰ উপৰিও মোৰ 3টা ভতিজা, এজন দাদা ঢুকোৱাৰ পাছত তেওঁৰ এহাল ল'ৰা ছোৱালীয়ে ই থৈ গৈছিলে, মৰাৰ আগমুহূৰ্তত তেওঁক ল'ৰা ছোৱালীহাল আহি মোক চমজাই থৈ গৈছিলে। মৰাৰ 1 ঘণ্টা আগত তেওঁ মোক কৈছিলে, বাকী ল'ৰা ছোৱালীকেইটাৰ ওপৰত মোৰ ভৰসা নাই, তোক মোৰ ল'ৰা ছোৱালীহাল চমজালোঁ। তেতিয়া তেওঁক মই এটাই কথা কৈছিলোঁ যে মইতো কি কাম কৰোঁ, মোৰ ওপৰৰ যিজন দাদা, মইতো কি কাম কৰোঁ তইতো জান, গতিকে তই এনেকৈ কি বিশ্বাস কৰিলি, দাদাহঁতৰতো ভাল ইনকম আছে, সিহঁতকতো গোটাব পাৰিলিহেঁতেন, মোক যে ল'ৰা ছোৱালীহাল গোটাই দিলে নহয়, বা সিহঁতৰ ওপৰত মোৰ ভৰসা নাই, তোৰ ওপৰত ভৰসা আছে, তই ল'ৰা ছোৱালীহাল খুটি খাব নোৱাৰালৈকে চাবি। আৰু মই তাক তেতিয়া এটা কথা কৈছিলোঁ যে মই জীয়াই থবালৈকে তোৰ ল'ৰা ছোৱালীহাল মই চাম। দুয়োটাকে পঢ়ুৱাই শুনাই দুয়োটাই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে, ছোৱালীজনী মই বিয়া দিছোঁ, এতিয়া তাইৰ মাক বাপেকৰ ঘৰলৈ আমাৰ ঘৰখনলৈ আহে, বেতৰ কাম কাজৰ পৰা। অকল সেয়াই নহয়, আজি নিজৰ গাঁওখনত হওক, এই ইয়াৰ হওক, কোনোবা ধৰ্মীয় হেৰিয়ৰ কাৰণে যদি কিবা এটা অৰিহণা এটা বিচাৰি আহে 100 টকা, মই পাৰিলে 200 টকা দিবলৈ বিচাৰোঁ। কাৰণ পইচা ঘটিলেই নহ'ব, মানুহৰ ধৰ্মও লাগে। আজি এটা হৰি মন্দিৰত যদি আপুনি আপোনাৰ কষ্টৰ মাজেদি যদি এটা অৰিহণা দিব পাৰে, তেতিয়া সেইটোতো ভাল কথা। ভৱিষ্যত
বেত বাঁহৰ মানে এতিয়াতো আপোনাৰ চাহিদাটো ক্ৰমান বাঢ়ি গৈ আছে। এতিয়া অনলাইন কিছুমান চাপ্লাই আহিছে মোৰ ওচৰলৈ, আপুনি সহায় কৰক, কিন্তু যিমানখিনি পাৰোঁ মই দিছোঁ, কাৰণ দাঙিব নোৱাৰা বুজা এটা দাঙিবলৈ বিচৰাটোও ভুল। এতিয়া আপোনাৰ পাচিঘাটৰ এজন ল'ৰাই মোৰ ইয়াৰ পৰা নি পেলাই অনলাইন বস্তু চাপ্লাই দিয়ে, তেওঁতো বহুত বাহিৰৰ দেশলৈ পঠায়। আৰু ইয়াত যিবিলাক মানুহে মানে ধৰক এতিয়া যিখিনি মোৰ যদি দোকানখন এতিয়া বৰ্তমান যিটো হেৰি আমাৰ পাঁচটা ছটা মানুহে কাম কৰি আমি বস্তু দিব নোৱাৰা অৱস্থা হৈছে, গতিকে আৰু কিছুমান যদি অভাৰ বুজা ল'বলৈ যোৱা হয় মুখখন বেছি মিলিলে ফাটি যোৱাৰ চান্স থাকে বুলি সৰুৰ পৰাই শুনাই আছে। গতিকে এটা কথা ঠিক, এই দোকানখন মই আৰু ডেভেলপ কৰাৰ মানসিকতা মোৰ আছে, আৰু আইটেম বনাব পাৰোঁ নেকি। এতিয়া জীৱ জন্তু বনাবলৈ আৰম্ভ কৰিছোঁ আপোনাৰ বাঁহ বেতৰ পৰা, ধুনীয়া বিক্ৰী হয়, আপোনাৰ দোকানত থ'ব নোৱাৰে, দুই এদিন থকাৰ পাছতে কাষ্টমাৰে লৈ যায়। আনকমন কিছুমান বস্তু বনাব বিচাৰোঁ মই, সদায় বনাই থকা বস্তুখিনি মই মানে অলপ আমনি পাওঁ, নতুন কিবা এটা বনাব পাৰোঁ নেকি সেইটো ভাবোঁ। আৰু নতুনকৈ বনোৱা বস্তু যিখিনি সেইখিনি মানে এনেকুৱা হয় মানে এজন মানুহে নিয়াৰ পিছত তিনি চাৰিজন মানুহে আহি কয় সেইটোৱে বস্তু বনাব লাগে, এতিয়া এনেকুৱা হৈ যায় তাৰমানে আগৰ বস্তুখিনি কিছুমান বাদেই দিয়া আছে। নতুন নতুন কিছুমান ষ্টাইল যেনেকৈ চোফা ছেটৰ এতিয়া বেতৰ বিচনা বনাইছোঁ, আপোনাৰ বেতৰ বিচনা বনাইছোঁ। এতিয়া মোৰ দোকানত এখন বেতৰ বিচনা আছিলে, সেইখনটো আপোনাৰ 50,000 টকাত, সেইখন বিচনাত আপোনাৰ 20টা মানুহ ওপৰত উঠিলেও একো লৰচৰ নহয়, বিক্ৰী হ'ব হৈছে। এতিয়া মই আমাৰ এইবিলাক যিবিলাক বিচনা, এইখন বিচনা আজি প্ৰায় 15 বছৰমান হ'ল, আপুনি তাত আপোনাৰ নিচিনা 10টা মানুহ ওপৰত উঠিলেও কেটকোট নহয়। ইয়াৰ ইয়াৰ মানে লাষ্টিং ভাল আৰু ইয়াৰ নেচাৰেল বস্তু হয়, ইয়াত আপুনি খোৱাটো আপোনাৰ স্বাস্থ্যৰ কাৰণেও ভাল। আপুনি লোহাৰ বিচনা এখনত শু, আগৰ দিনৰ মানুহেতো গধুৰ কাঠৰ পৰা বিচনাও নবনায়, আজিকালি মানুহে লোহাৰ বিচনাত শুৱে, বিভিন্ন বেমাৰ আজাৰ হৈছে, এইবিলাক হ'ল নেচাৰেল বস্তু। ইয়াত আপুনি ৰাতি শুৱক, গা বিষৰ কাৰণে ভাল বাঁহ বেতৰ বিচনা, গতিকে আপুনি সুখী নিজক লৈ সুখী, যথেষ্ট সুখী মই।